সংবাদ আজি অসমলৈ আহিব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং বৰপেটাৰ বিশাল জনসভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে বিজেপি আৰু অসম গণ পৰিষদৰ উদ্যোগত যৌথভাৱে আয়োজন কৰা হৈছে এই সভাৰ বৰপেটা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলাব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে সভাৰ জৰিয়তে বৰপেটা সমষ্টিৰ নিৰ্বাচনী ৰণসিঙা বজাব ৰাজনাথ সিঙে দিনৰ তিনি বজাত বৰপেটা পৌৰসভাৰ খেলপথাৰত অনুষ্ঠিত হ'ব জনসভা আৰু তাৰ পূৰ্বে এক বজাত কোকৰাঝাৰত বিজেপিৰ কাৰ্যকৰ্তা সন্মিলনত অংশগ্ৰহণ কৰিব ৰাজনাথ সিঙে বৰপেটাত জনসভা সমাপ্ত কৰি পুনৰ আজিয়েই উভতি যাব ৰাজনাথ সিং আজি অসমলৈ আহিব কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিং ইতিমধ্যে নিৰ্বাচনী ৰণ দুন্দুভি বজাইছে বিজেপিয়ে প্ৰাৰ্থী তালিকা চূড়ান্ত হোৱাৰ পাছত অসমৰ চৈধ্যটা সমষ্টিৰ বাবে নিৰ্বাচনী কুচকাৱাজ ব্যাপক ৰূপত আৰম্ভ কৰিছে বিজেপিয়ে আজি বৰপেটাত বিশাল জনসভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে বিজেপি আৰু অসম গণ পৰিষদৰ উদ্যোগত যৌথভাৱে আয়োজন কৰা হৈছে এই সভা বৰপেটা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলাব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে সভাৰ জৰিয়তে বৰপেটা সমষ্টিৰ নিৰ্বাচনী ৰণ সিঙা চলাব নিৰ্বাচনী ৰণ শিঙা বজাব ৰাজনাথ সিঙে দিনৰ তিনি বজাত বৰপেটা পৌৰসভা খেলপথাৰত অনুষ্ঠিত হ'ব বিশাল জনসভা আৰু তাৰ পূৰ্বে এক বজাত কোকৰাঝাৰত বিজেপিৰ কাৰ্যকৰ্তা সন্মিলনত অংশগ্ৰহণ কৰিব ৰাজনাথ সিঙে বৰপেটাৰ জনসভা সমাপ্ত কৰি আজিয়েই উভতি যাব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী অতিথ সাংবাদিক হীৰকজ্যোতি মালাকৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত হীৰক নিৰ্বাচনী ৰণসিঙা বজাবলৈ আজি বৰপেটালৈ আহিব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং সূচীৰ বিষয়ে সবিশেষ জানিব বিচাৰিম অক যিহেতু নিৰ্বাচনত যিহেতু প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ পিছতে ৰাজনৈতিক যি দলসমূহ আছে সেই দলসমূহে তৎপৰতা বৃদ্ধি কৰা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু অগপ আৰু যিহেতু বিজেপিৰ মিত্ৰজোঁট অগপ ইতিমধ্যেই যিহেতু বিভিন্ন স্থানত ইতিমধ্যে প্ৰচাৰ আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে আজিৰ সেই উদ্দেশ্যেৰে যিহেতু বৰপেটা যি লোকসভা সমষ্টি আছে বৰপেটা লোকসভা সমষ্টিত ৰণহিঙা বজাৰ বাবে প্ৰতিৰক্ষা ৰাজনাথ সিং আহি উপস্থিত আহি উপস্থিত হ'ব সেই তাৰ তাৰ পূৰ্বে কোকৰাঝাৰ যিখন কাৰ্যকৰ্তা সন্মিলন আছে সেই কাৰ্যকৰ্তা সন্মিলনত দিনৰ ডেৰ বজাত অংশগ্ৰহণ কৰিব আৰু সেই যি কাৰ্যকৰ্তা সন্মিলন আছে তাত যিহেতু বিশৰ পৰা পঁচিছ পঁচিছ হাজাৰ লোক একত্ৰিত হ'ব বুলি জানিব পৰা গৈছে আৰু যিখন কাৰ্যকৰ্তা সন্মিলন আছে সেই কাৰ্যকৰ্তা সন্মিলনখন সমাপ্ত কৰাৰ পিছতেই বৰপেটা অভিমুখে হেলিপেডৰ জৰিয়তে বা হেলিকপ্তাৰ জৰিয়তে বৰপেটালৈ ৰাওনা হ'ব আৰু বৰপেটাৰ যি বৰপেটা সত্ৰ আছে সেই বৰ বৰপেটা সত্ৰ প্ৰথমতে তেওঁ তিনি বজাত বৰপেটা সত্ৰ পৰিদৰ্শন কৰিব বা বৰপেটা সত্ৰত আশীষ ল'বৰ বাবে যাব আৰু তাৰপাছত মোৰ পিছফালে যিখন আছে আচলতে ৰাজহুৱা সভা সেই বিশাল যিখন ৰাজহুৱা সভা আছে ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ যৌথ উদ্যোগত যিখন গুৱাহাটী যিখন বৰপেটা পৌৰসভা খেলপথাৰ আছে সেই খেলপথাৰত এই বিশাল যি আয়োজন কৰা হৈছে সেই যিখন সভাত সভাৰ জৰিয়তে বৰপেটা সমষ্টিৰ ৰণ ৰণ ৰণদংগা বজাব য'ত বৰপেটা সমষ্টিৰ যিহেতু প্ৰাৰ্থী অগপৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ এক প্ৰকাৰ প্ৰচাৰ চলাব আহিব ৰাজনাথ সিং আৰু আজিয়ে তেওঁ যিহেতু এই যিখন বিশাল সভা সেইখন সমাপ্ত কৰাৰ পিছতেই য'ত দিল্লীলৈ ৰাওনা হ'ব বুলি জানিব পৰা গৈছে এই মুহূৰ্তত যিহেতু বৰপেটাৰ বৰপেটাৰ যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ জিলাৰ সভাপতি আছে তেখেতৰ পৰা জানিব বিচাৰিম কিমান লোক আহিব বুলি আপোনালোকে আজি আশা কৰিছে আমি এক লাখ লোকৰ টাৰ্গেট কৰিছিলোঁ অকল বৰপেটা লোকসভা সমষ্টিৰ ভিতৰত যিকেইটা আমাৰ বিধানসভা সমষ্টি আছে তাৰ পৰা আৰু আমি ভাবোঁ তাৰ ওচৰা ওচৰি আমি যোৱাৰ কাৰণে বহুত চেষ্টা কৰিছোঁ আৰু আপোনালোকে দেখিছে কেনেকুৱা ভব্য গভ্য ধৰণৰ মানে আমাৰ এৰেঞ্জমেণ্ট দেখিছে আপোনালোকে মানুহ ইতিমধ্যে অহা আৰম্ভ কৰিছে আৰু এতিয়া আমাৰ হাতত বহুত সময় বাকী আছে মানুহ বহুত আহিব আৰু মই ভাবোঁ মোৰ বৰপেটাত কিজনেখনেই ইমান ডাঙৰ এখন বিশাল জনসভা আয়োজন কৰা হৈছে আৰু এটা কথাত ভাল লাগিছে যে যিহেতুকে আমাৰ প্ৰাৰ্থিত ঘোষণা হৈছে মিত্ৰজোঁটৰ ফণীভুষণ চৌধুৰী ডাঙৰীয়াডেং যেতিয়া আমাৰ নতুন সমষ্টি গঠন সমষ্টি পুনৰ দিনাৰ পিছত তিনি নং বৰপেটা লোকসভা হৈছে আগতে ছয় নং আছিল এইটো সম্পূৰ্ণভাৱে আমাৰ হাতত সুৰক্ষিতভাৱে স্থানীয় যাতে আমাৰ খিলঞ্জীয়া মানুহৰ এটা প্ৰভাৱ যাতে হ'ব পাৰে তেনেকুৱা ধৰণে এইবাৰ এটা আশাৰ সঞ্চাৰ দেখা গৈছে যে কোনোবা খিলঞ্জীয়া মানুহে ইয়াতে আহি যোৱাৰ সম্ভাৱনা যথেষ্ট আছে আৰু আমাৰ চিন্তাটো হৈছে আমি ভোটত জিকাটো নিশ্চিত আমাৰ মিত্ৰজোঁটে জিকিব মিত্ৰজোঁটৰ প্ৰাৰ্থী ভনীভকন চৌধুৰী দেৱে কিন্তু আমি ভোটৰ ব্যৱধানটো যাতে বেছি ভোটত যাতে জিকিব পাৰোঁ এইটোৱে আমাৰ কাৰণে বিশেষ চেষ্টা থাকিব ইয়াত দেখিবলৈ পোৱা গৈছে ইতিমধ্যে চি পি আই প্ৰাৰ্থী ঘোষণা কৰিছে মনোৰঞ্জন তালুকদাৰ প্ৰাৰ্থী হ'ব তেওঁ যিটো সৰভোগ বিধায়ক লগতে ফণী বিত্তযঁটে যিটো ফণীভূষণ চৌধীৰ প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু তাৰ বিষয়ে চাব যায় যে দীপবাৰণী ইয়াৰ প্ৰাৰ্থিত্ব আগবঢ়াই আগবঢ়াব ওলাইছে আৰু শুনা গৈছে যে দুলু আমেদ ইয়াৰ পৰা প্ৰাৰ্থিত হয় এক প্ৰকাৰ প্ৰত্যাহ্বান যথেষ্ট হ'ব বিজেপি বিজেপি মিত্ৰজোঁটৰ কাৰণে এইবাৰ এইটো সমষ্টি ৰাইজে প্ৰধানমন্ত্ৰীক তৃতীয়বাৰৰ কাৰণে বহাব লাগে এইটোতো ৰাই ৰাইজে বিকাশৰ যিটো যাত্ৰাত ৰাইজ আশ্বস্ত হৈছে এতিয়া বিৰোধীৰ হাতত বেলেগ কিছু নাই আমাৰ হাতত কি আছে কি যে আমি কি কি বনাম কি কি কৰিম এইবিলাক আমাৰ তাতে অলৰেডি পঁচাত্তৰ দিনত ন লাখ কোটি টকাতকৈ ন লাখ হাজাৰ কোটি টকাতকৈও বেছি প্ৰকল্পৰ আমাৰ প্ৰধানমন্ত্ৰীয়ে ইনোগ্ৰেশ্যন কৰিলে তেখেতে নিজে সিদিনা বক্তব্য কৰিছে কিন্তু দীপ বায়েন কোন এই চিনাকী পৰ্ব দিওঁতে এখেতসকলৰ লগত চিনাকী পৰ্ব কৰোঁতে এই নিৰ্বাচনটো পাৰ হৈ যাব মনোনয়ন পত্ৰ দাখিল নকৰাই ভাল নেকি আৰু দীপ বায়েনে মনোনয়ন পত্ৰ দাখিল নকৰাই ভাল চিনাকি চিনাকি কোনো চিনিয়ে নাপায় সমষ্টিত শিপা বিচাৰি আহিলেতো নহ'ব ইয়াতে ক'ৰবাত উলিয়াইছে তেনেকুৱা নহয় মই তেখেতসকলক ঘৰৰ মানুহে ভোটটো দিবলৈ আগতে সুধি আহক ধন্যবাদ জ্ঞাপন কিন্তু কিন্তু হিৰক কিন্তু হিৰক ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্বৰো বিৰোধিতা কৰিছে খোদ ফণী ভূষণৰ বিধানসভা সমষ্টিবাসী ৰাইজে বঙাইগাঁও ৰাইজে তীৱ বিৰোধিতা কৰিছে ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্ব নিশ্চয়কৈ যিহেতু দেখিব পোৱা গৈছিল যে যি ফণীভূষণ চৌধুৰী প্ৰাৰ্থিত্ব দিয়াৰ পিছতেই যথেষ্ট বিৰোধিতা কৰা দেখিবলৈ পোৱা গৈছিল আৰু তাই তেওঁ নিজেই যিহেতু প্ৰাৰ্থিত্ব লাভৰ বাবে বা তেওঁলোক নিৰ্বাচন খেলাটো বিচৰা নাছিল কিন্তু তাৰপিছতো যিহেতু দলে সন্মান কৰাইছিল লগতে মুখ্যমন্ত্ৰীৰ লগত যি নিশা যি কথা হৈছিলে কথা হোৱাৰ পিছতে তেওঁ সন্মতি প্ৰকাশ কৰিছিল কিন্তু এই মুহূৰ্তত যি চাব যায় যিখন ৰাজহুৱা সভা যিহেতু আয়োজন কৰা হৈছে সেই ৰাজহুৱা সভাখন হ'ব ক'ড অফ কণ্ডাক্ট লগাৰ পূৰ্বেই নামনি অসমৰ সৰ্ববৃহৎ বা বৃহৎ বৃহৎ ৰাজহুৱা সভা কাৰণ তাৰপিছত যি চাব যায় হয়তো ইয়াৰ পিছত এনেধৰণৰ সভা কমহে দেখিবলৈ পোৱা যাব আৰু যি আজি প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আহিব ৰাজনাথ সিং আহি নিজে যিহেতু এই যি যি বিশাল জনসভা আছে জনসভা সম্বোধন কৰিব আৰু যি ৰাজনাথ সিঙৰ মন্তব্যক লৈ মন্তব্য শুনিবৰ বাবে ইতিমধ্যে যথেষ্ট লোকৰ ভিৰ দেখিবলৈ পোৱা গৈছে মোৰ সতীৰ্থ সঞ্জয় দেখাব পিছফালে যিহেতু ইয়াত যথেষ্ট লোকেই ইয়াত বিভিন্ন প্ৰান্তৰ পৰা আজি চাব যে হাজোৰ পৰা হাজিৰ পৰা হাজোৰ পৰা আদি কৰি বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে আৰু লোকসকল আহি ইয়াত সমবেত হোৱা দেখিবলৈ পোৱা গৈছে আৰু দিনৰ পৰাই প্ৰায় বিয়লি তিনি বাজি পোন্ধৰ মিনিটত এইখন যিখন সভা অনুষ্ঠিত হ'ব বিশাল জনসভা তাত তাত যিহেতু প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে এক ঘণ্টা ধৰি তেওঁ মন্তব্য প্ৰদান কৰিব আৰু লগতেই ইয়াত অগপৰ সভাপতি অৰ্থাৎ মন্ত্ৰী অতুল বৰা কেশৱ মহন্তকে আদি কৰি যিসকল লোক আছে সেই লোকসকল লগতে মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী উপস্থিত থাকিব ৰাজ্যিক বিজেপিৰ সভাপতি উপস্থিত থাকিব এই বিশাল সভাখন আৰু এই বিশাল সভাখনৰ জৰিয়তেই যিহেতু মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ যিহেতু ৰণধংগা বজাব বুলি এক প্ৰকাৰ ক'ব পাৰি আৰু এই মুহূৰ্তত দেখিছে দেখিছে এতিয়া সম্পূৰ্ণ প্ৰস্তুতি সম্পূৰ্ণ সম্পূৰ্ণ হৈ উঠিছে আৰু সম্পূৰ্ণ প্ৰস্তুতি হৈ উঠা দেখিবলৈ পোৱা গৈছে আৰু প্ৰথমতে যিহেতু মই পূৰ্বতে উল্লেখ কৰা অনুসৰি যি কোকৰাঝাৰ যিখন সভা আছে সেই কোকৰাঝাৰ যিখন কাৰ্যকৰ্তা সভা আছে বিজেপিৰ কাৰ্যকৰ্তা সভা সেই কাৰ্যকৰ্তা সভা অংশগ্ৰহণ কৰাৰ পিছতেই তেওঁ হেলিকপ্তাৰ জৰিয়তেই বৰপেটালৈ ৰাওনা হ'ব বৰপেটাৰ প্ৰথমতে বৰপেটা সত্ৰ পৰিদৰ্শন কৰিব বৰপেটা সত্ৰৰ সত্ৰত তেওঁ আশীষ গ্ৰহণ কৰিব ৰাজনাথ সিঙে আৰু তাৰপিছত যিখন বিশাল ৰাজহুৱা সভা আছে বৰপেটাৰ যি পৌৰ নিগম পৌৰসভা খেলপথাৰ আছে সেই সভাৰ ৰাজহুৱা বিশাল ৰাজহুৱা সভাখন সম্বোধন কৰিব ৰাজনাথ সিঙে জয়ন্ত ধন্যবাদ হীৰক আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম ৰাজনাথ সিঙৰ এই জনসভা পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে আমাৰ দৰ্শকসকললৈ আগবঢ়াম কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আহিব আৰু তাৰ বাবে ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা লোক আহি সমবেত হৈছে এই বিশাল জনসভাত মুখ্যমন্ত্ৰীৰ মুখত পুনৰ ৰাহুল গান্ধীৰ বডি ডাবল প্ৰসংগ মণিপুৰৰ পৰা একেলগে ৰাহুল গান্ধীৰ সৈতে আছিল বডি ডাবল এইক্ষেত্ৰত আবেলি ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত সবিস্তাৰে প্ৰকাশ কৰিম বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে বডি ডাবলৰ নাম হৈছে কুৰুক্ষেত্ৰ ঘৰ হৈছে কৰ্ণাটকত বৰ্ণিহাটলৈ আহিছিল এই লোকজন গুৱাহাটী প্ৰৱেশৰ পূৰ্বে ভূপাললৈ ৰাওনা হৈছিল কুৰুক্ষেত্ৰ বডি ডাবলৰ সকলো তথ্য মজুত থকা বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে ইয়াৰ পূৰ্বে নিউজ এইটিনে ফাদিল কৰিছিল ৰাহুল গান্ধীৰ বডি ডাবল যোৰহাটৰ ন্যায় যাত্ৰাৰ সময়ত ৰাহুল গান্ধীৰ সৈতে আছিল ভূপালৰ ৰাকেশ কুলৱাহা নামৰ লোকজন কিন্তু

we have everything. now, after this photograph, things is done. then that person was pushed back from assam that day. person has accompanied him from manipur. and in assam, he was there in the bus. whenever rahul gandhi was inside that conference, he was on the front. then he came up to nogam.

রিলায়েন্স ওর কাহিনী আর ধীরুভাই আম্বানীৰ ভারতের প্রতি থকা অগাধ প্ৰেমৰ কথাও দোহারে কোকিলাবেন আম্বানীয়ে এম ডি অধীনত আর আই বৃদ্ধি আর সোধানগর ব্যবসায়ত অনন্ত আম্বানীৰ ভূমিকা আর সৈতে তেওঁৰ ঘনিষ্ঠ সম্পৰ্কৰ বিষয়েও উল্লেখ কৰে সৌৰশক্তি সংস্থাপনৰ ক্ষেত্ৰত বিশেষ ৰেহাই ঘোষণা ৰাজ্য চৰকাৰৰ হয় সৌৰশক্তিৰ পেনেল লোৱাৰ বাবে ৰাজ সাহায্য আগবঢ়াব চৰকাৰে এক কিলোৱাট পেনেলত কেন্দ্ৰই দিব ত্ৰিছ হাজাৰ টকা এক কিলোটাত পেনেলত ৰাজ্য চৰকাৰে দিব পোন্ধৰ হাজাৰ টকা আৰু এক কিলোট পেনেলত গ্ৰাহকে ভৰিব লাগিব পাঁচ হাজাৰ টকা যদি দুই কিলোৱাত পেনেল লয় তেতিয়াহ'লে কেন্দ্ৰই দিব ষাঠি হাজাৰ টকা দুই কিলোৱাত পেনেলত অসম চৰকাৰে দিব ত্ৰিছ হাজাৰ টকা আৰু দুই কিলোৱাত পেনেলত গৰাকীয়ে দিব লাগিব দহ হাজাৰ টকা প্ৰধানমন্ত্ৰীৰ সূৰ্য ঘৰ আঁচনিৰ অধীনত এই সুবিধা লাভ কৰিব আৰু সাংবাদিকসকলেও আবেদন কৰিব পাৰিব সৌৰশক্তি পেনেলৰ বাবে অনলাইন বা ডাকঘৰত এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব এক শতাংশ ঋণ ৰেহাই দিয়া হ'ব বুলি আজি সংবাদমেলযোগে ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বিশেষ ৰেহাইৰ কথা উল্লেখ কৰা হৈছে সৌৰ পেনেলৰ ক্ষেত্ৰত আজি এক সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে এই ৰেহাইৰ কথা এনেদৰে সবিস্তাৰে উল্লেখ কৰিছে প্ৰধানমন্ত্ৰী সূৰ্য ঘৰ আঁচনিৰ অধীনত এই সুবিধা লাভ কৰিব সাংবাদিকেও আবেদন কৰিব পাৰিব সৌৰশক্তি পেনেলৰ বাবে কেৱল ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে নহয় সাংবাদিকসকলেও আবেদন কৰিব পাৰিব সৌৰশক্তিৰ পেনেলৰ বাবে আৰু সাংবাদিকসকলেও ৰেহাই লাভ কৰিব বুলি ঘোষণা মুখ্যমন্ত্ৰীগৰাকীৰ অনলাইন বা ডাকঘৰত এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব এই ক্ষেত্ৰত ঋণ ল'লে এছ বি আইত কোনোধৰণৰ নথি পত্ৰ জমা দিয়াৰ প্ৰয়োজন নাই বুলিও উল্লেখ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে সৌৰশক্তি পেনেল লোৱাৰ বাবে ৰাজ সাহায্য প্ৰদান কৰিব চৰকাৰে সেই অনুসৰি এক কিলোৱাট পেনেলত কেন্দ্ৰই দিব ত্ৰিছ হাজাৰ টকা এক কিলোৱাত পেনেলত ৰাজ্য চৰকাৰে দিব পোন্ধৰ হাজাৰ টকা আৰু গ্ৰাহকে দিব লাগিব পাঁচ হাজাৰ টকা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা আঁচনি আনিছে পি এম সূৰ্যঘৰ মুফট বিজলী যোজনা তাৰমানে পি এম সূৰ্য ঘৰ আঁচনিৰ লগত যদি আপুনি থাকে আপোনাৰ বিজুলী বিলটোতো মুফ্ট হ'লেই লগত দুটকা আপুনি উপাৰ্জনো কৰিব পাৰিব আমি যদি প্ৰত্যেকে ঘৰত তিনি কিলোৱাতৰ এটা চ'লাৰ পেনেল লগাই লওঁ তেতিয়াহ'লে দুখীয়া আৰু নিম্ন মধ্যবিত্ত মানুহে মেক্সিমাম দুই কিলোৱাত ইলেক্ট্ৰিচিটি ইউজ কৰে এক কিলোৱাত তেওঁলোকে বিক্ৰী কৰিব পাৰিব আৰু কাক বিক্ৰী কৰিব পাৰিব চৰকাৰক বিক্ৰী কৰিব পাৰিব সেইটো হ'ল পঞ্চাছ হাজাৰ টকা ভাৰত চৰকাৰে ছাবচিডি দিলে ত্ৰিছ হাজাৰ টকা তথাপিতোতো বিছ হাজাৰ টকা ঘৰৰ পৰা যাব লাগিব গতিকে মধ্যবিত্ত পৰিয়াল বা দুখীয়া পৰিয়ালে তাত ৰিলাকটেণ্ট হ'ব সেইকাৰণে আজি আমি ঘোষণা কৰিছোঁ যে ৰাজ্য চৰকাৰে পোন্ধৰ হাজাৰ টকা ছাবচিডি দিব তাৰমানে এক কিলোৱাত যদি আমি ইলেক্ট্ৰিচিটি ঘৰত ছ'লাৰ পেনেল লগাওঁ তাৰ খৰচ পঞ্চাছ হাজাৰ টকা ফিফটি থাউজেণ্ড মোদী ডাঙৰীয়াই দিব ত্ৰিছ হাজাৰ আৰু মামাই দিব পোন্ধৰ হাজাৰ পঞ্চল্লিছ হাজাৰ পাঁচ হাজাৰ নিজৰ ফালৰ পৰা অসম চৰকাৰৰ পোন এতিয়া যদি দুই কিলো আঁতৰ লগাওঁ তাৰ খৰচ হ'ল নব্বৈ হাজাৰ টকা ন প্ৰজেক্ট খৰচ হ'ল এক লাখ টকা মোদী ডাঙৰীয়াই দিব ষাঠি হাজাৰ ৰাজ্য চৰকাৰে দিব ত্ৰিছ হাজাৰ তাৰমানে নিজৰ ঘৰৰ পৰা দহ হাজাৰ টকা লগাব লাগিব আৰু যদি তিনি কিলো কিলোৱাত যদি আমি লগাওঁ মোদী ডাঙৰীয়াই দিব ছেভেণ্টি এইট থাউজেণ্ড আমি দিম ফৰ্টি ফাইভ থাউজেণ্ড এক কিলোৱাটোত যিহেতু আমি ব্যৱসায় কৰিব নোৱাৰোঁ এক বছৰ ইলেক্ট্ৰিচিটি বিলত উঠি যাব দুই কিলোৱাটো আমি ব্যৱসায় কৰিব নোৱাৰোঁ এক বছৰৰ ইলেক্ট্ৰিচিটি বিলত ওলাই যাব তিনি কিলো আটত আমি ব্যৱসায় কৰিব পাৰিম গতিকে ইলেক্ট্ৰিচিটি বিল মাফ হ'ল আৰু এক কিলো আটৰ দাম ৰাজ্য ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ পৰা পালোঁ এইটো হ'ল সাধাৰণ জনতাৰ কাৰণে আঁচনি কিন্তু ৰাজ্য চৰকাৰ আৰু অসম ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ যিমান কৰ্মচাৰী আছে এ পি ডি চি এল এই জি চি এল আমাৰ তিনিওটাৰে যি কৰ্মচাৰী আছে তেওঁলোকৰ কাৰণে এটা আমি আৰু এটা অতিৰিক্ত স্কীম আনিছোঁ যে আপোনালোকে লোন লওক এই পাঁচ হাজাৰ টকা বা এই দহ হাজাৰ টকা আপোনালোকে লোন লওক ঘৰৰ পৰা দিব নালাগে ষ্টেট বেংকৰ পৰা লোন লওক মডগেজ দিব নালাগে উইদাউট মদগেজ দৰমহাৰ একাউণ্টৰ পৰাই টকাটো গৈ থাকিব তাতো আমি এক পাৰ্চেণ্ট ইণ্টাৰেষ্ট ছাববেনশ্যন দি দিম আপোন ঘৰৰ দৰে সাংবাদিকসকলকো আমি এইটো সুবিধা দিম আপোনালোকে যদি ঘৰত চোলাৰ চ'লাৰ পেনেল লগাই দিয়ে তেতিয়াহ'লে এই পাঁচ হেজাৰ টকাটো আপোনালোকে দিব নালাগে ডি আৰ পি আৰ ডিপাৰ্টমেণ্টে দি দিব বহাগ বিহুৰ পূৰ্বে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ বাবে সুখবৰ চৰকাৰী কৰ্মচাৰী মৰগীয়া বানচ চাৰি শতাংশ বৃদ্ধি কৰা হৈছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ বাবে এই সুখবৰ এপ্ৰিলৰ দৰমহাৰ লগত লাভ কৰিব বৰ্ধিত দৰমহা কৰ্মচাৰী মৰগীয়া বানচ পঞ্চাছ শতাংশলৈ বৃদ্ধি এক জানুৱাৰীৰ পৰা কাৰ্যকৰী হ'ব এই নতুন নিৰিখ আজি আমি অত্যন্ত আনন্দ সহকাৰে বহাগ বিহুৰ প্ৰাক মুহূৰ্তত অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে চাৰি পাৰ্চেণ্ট ডিয়ে আজি আমি এনাউঞ্চ কৰিছোঁ আৰু এই ডিয়েটো এপ্ৰিলৰ দৰমহাত কৰ্মচাৰীসকলে ল'ব পাৰিব আৰু তেওঁলোকৰ বহাগ বিহুত এটা সুন্দৰ সংযোজন হ'ব এই ডিয়ে এক এক দুই হাজাৰ চাৰি তাৰিখৰ পৰা প্ৰযোজ্য হয় তাৰমানে তিনি মাহৰ আমি বকেয়া দিব লাগে আমি তিনি মাহৰ বকেয়াখিনি এপ্ৰিলতে নিদি মে জুন জুলাইত আমি তিনি তিনি মাহত তিনি মাহৰ বকেয়া দি শেষ কৰিম অৰ্থাৎ এপ্ৰিল মাহত চাৰি পাৰ্চেণ্ট ডি এ পাব মে' মাহত এটা এৰিয়াৰ ইনষ্টলমেণ্ট পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুনত পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুলাইত পাব এই ডি এখিনি ঘোষণা কৰাৰ পিছত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ ডিয়ে পঞ্চাছ শতাংশলৈ বৃদ্ধি পালে অৰ্থাৎ তেওঁলোকৰ বেচিক চেলাৰী যদি এশ টকা এতিয়া ডি আৰনেছ এলাউন্স পঞ্চাছ টকা হ'লগৈ আৰু সৰ্বমুঠ দৰমহা ডেৰশ টকা হ'লগৈ ৰাজ্যৰ বাট পথ নিৰ্মাণক লৈ মুকলি হ'ব এটা বিশেষ প'ৰ্টেল গাঁওবাসীয়ে গাঁৱৰ পথটোৰ বাবে আবেদন কৰিব পাৰিব এই পৰ্টেলত মন্ত্ৰী বিধায়কক আবেদন নকৰাকৈ পথ নিৰ্মাণ হ'ব এতিয়াৰে পৰা এটা প'ৰ্টেল বনাম যে মোৰ গাঁৱত যদি আঢ়ৈশ মানুহ আছে ৰাস্তা এইবাৰ এম এল এ মন্ত্ৰী তাত যাব নালাগে প'ৰ্টেলত আপুনি আবেদন কৰি দিয়ক ৰাস্তা লাগে চেঞ্চাৰ্ছ ফিগাৰটো গাঁওখনত ব্ৰেক কি কয়টো কি ডাউন অপচন ড্ৰপ ডাউনত থাকিবই চ' মোৰ গাঁও নাম বৰুৱা বামুণ গাঁও গাঁওখনৰ মোৰ নাম হ'ল মোৰ গাঁওখনত আঢ়ৈশ বাসিন্দা মই কম্পিউটাৰত যাম দুশ এঘাৰৰ চেঞ্চাছ ভিলেজৰ নাম্বাৰটো নামি আহিব মোৰ গাঁওখন মই চাম যে টু ফিফটি ভিলেজ আছে কিন্তু গাঁৱত মোৰ ৰাস্তা নাই গতিকে মই এপ্লাই নিজে নিজে কৰি দিম গতিকে আমি গোটেই টেকন'লজিলৈকে গুচি যাম নহ'লে বহুত মানুহৰ কাৰোবাৰ এম এল এৰ লগতে কাজিয়া ৰাস্তা নাপায় সেইকাৰণে এইবাৰ আমি পি ডাব্লিউ ডি ৰাস্তাটো জনসাধাৰণৰ পৰা কৰোঁ যে পাব্লিকে খালী টু ফিফটি ইজ দা ইয়াৰ ষ্টিক যে মোৰ গাঁওখনত দুশ পঞ্চাছ ঘৰ মানুহ আছে গতিকে মোক ঘৰটো লাগে চেঞ্চাছৰ ফিগাৰ আছেই টু ফিফটি হাউচ হ'ল তাৰমানে চাৰিজনকৈ এটা হাউচত জানো ছ' যি গাঁৱতে এহেজাৰ মানুহ আছে সেই গাঁৱত ৰাস্তা হ'বই লাগিব আৰু এইটো প'ৰ্টেলত আবেদন আহি যাব ছ' আছাম ইজ নাও প্ৰিপেয়াৰিং ফৰ নেক্সট জেনেৰেশ্যন ৰিফৰ্ম ৰহাৰ ৰাজপথত নিশা এটা ভয়ংকৰ অগ্নিকাণ্ড ৰহাৰ খাইগড় ৰাষ্ট্ৰীয় ঘাইপথত খেৰ কঢ়িয়াই অনা চলন্ত বাহনত লাগিল জুই কাৰ্বি আংলঙৰ পৰা খানাপাৰা অভিমুখী আছিল বাহনখন ৰাষ্ট্ৰীয় ঘাইপথৰ উপপথত থকা বিদ্যুৎ পৰিবাহী টানত লাগি সূত্ৰপাত ঘটে জুইৰ আৰু তাৰপিছতে সম্পূৰ্ণৰূপে ভস্মীভূত হয় বাহনখনৰ লগতে খেৰ পিছত ৰহা আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নুমুৱাবলৈ সক্ষম হয় অগ্নিকাণ্ডৰ ফলত প্ৰায় দুঘণ্টা ধৰি বন্ধ হৈ পৰে ৰাষ্ট্ৰীয় ঘাইপথৰ যাতায়াত

আৰু ইয়াৰে সৈতে সময় হ'ল দুপৰৰ সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ